পরবর্তী খবর, অন্ত পৰা নাই এতিয়াও বানৰ বিভীষিকা। নিপকৈ পুনৰ এৰিলে পানী। নুমলীগড় পথৰ উপৰি বাঢ়িছে এতিয়া বাঢ়নি পানী আৰু পানী বুৰাইছে ন ন অঞ্চল। নিপকৈ পানী এৰাৰ পিছত সতৰ্কবাণী গোলাঘাট প্ৰশাসনৰ। নিষিদ্ধ কৰা হৈছে নৈত গা ধোৱা, সাঁতোৰা আৰু মাছ মৰা। ইফালে গহপুৰতো পথৰ উপৰি বৈছে নদীৰ ঢল। পুনৰ আহিছে বান, পথৰ ওপৰৰে এইদৰে বৈছে বাঢ়নি পানী। পানীয়ে বুৰাইছে ন ন অঞ্চল, ৰাইজৰ মাজত ধোঁৱা ধোঁৱা। গোলাঘাটৰ বিভিন্ন অঞ্চলত বানৰ বিভীষিকা অন্ত পৰিছিলহে, কিন্তু পুনৰ বানৰ আতংক। কাৰণ নিপকুৱে এৰিছে পুনৰ পানী, যাৰ ফলত গোলাঘাটৰ নুমলীগড়ৰ মৰঙীত পথৰ ওপৰৰে এইদৰেই পানী পাকৰিছে। ক্ৰমাৎ বাঢ়িবলৈ ধৰিছে নৈসমূহৰ পানী। এক আতংকময় পৰিৱেশ এতিয়া ৰাইজৰ মাজত। পানীয়ে আমাৰ বহুত কষ্ট অনিষ্ট হয়। ছাগলী তাগলী গৰু গাছে চাপতি গ'ল। আকৌ এতিয়া এই পানীটো আহিছে, এই আহি এতিয়া আমি এটা কি উপায় কৰিম? অকণমানে শুকাইছিলে, ল'ৰা ছোৱালীলৈ সোমাইছিলোগৈ বোকাতে। এতিয়া আকৌ ইয়াৰ পানী বাঢ়িছে, আকৌ ওলাই আহিবলগীয়া হৈছে। আমাৰ একো উপায় নাই ল'ৰা ছোৱালীলৈ। ইপিনে নিপকুৱে পানী এৰাৰ পিছত সতৰ্কবাণী গোলাঘাট জিলা প্ৰশাসনৰ। নদীত গা ধোৱা, সাঁতোৰা আৰু মাছ মৰা নিষিদ্ধ কৰিছে জিলা প্ৰশাসনে। ধনশিৰি আৰু বোকাখাট মহকুমাৰ প্ৰশাসনক সতৰ্ক থাকিবলৈ নিৰ্দেশ গোলাঘাট জিলা প্ৰশাসনৰ। পানী সোমা হৈ আছে আৰু আমি মানুহবোৰ ওলাই দিছোঁ। বস্তু বাহানিটো একো অনাই নাই, গৰু ছাগলী তেনেকৈয়ে এইটো গুচি আহিছোঁ। এফালে বানৰ আতংক আৰু আনপিনে বানে ধুই যোৱা এটা বিধ্বস্ত অঞ্চলৰ দৃশ্য। গাঁৱৰ মূল পথেৰে এতিয়া বৈছে বুৱতী নৈ। দৃশ্য এয়া গহপুৰৰ কেকুৰিজানৰ। অৰুণাচলৰ পৰা বৈ অহা খৰস্ৰোতা ব্ৰহ্মজান নৈয়ে সৰ্বশান্ত কৰিছে কেকুৰিজানৰ হাজাৰ হাজাৰ লোকক। এইবাৰ অহা বানে অঞ্চলবাসীৰ ঘৰ দুৱাৰ, পথ দলং সকলো ভাঙি ছিঙি নিঃশেষ কৰিলে। আৰু এতিয়া একমাত্ৰ গাঁৱৰ মূল পথটো পথৰ পৰিৱৰ্তে ৰূপান্তৰ হৈছে নৈলৈ। কিহৰ কাৰণে পানীটো আহি আছে? অৰুণৰ এইফালৰ পৰা আহি আছে আৰু ভাঙি গৈছে। আমাৰ এই বান মাথাউৰিটো ভাঙি গৈছে, মাথাউৰি ভঙাৰ কাৰণে আহি আছে। আজি 4-5 বছৰ নাই বনোৱা, কিমানবাৰ এনেই বালি দি বন্ধ কৰে, লগে লগে আকৌ বানপানী আহি খহি যায়। এসময়ত নদন বদন হৈ থকা সকলোৰে বাৰী এতিয়া বালিৰ পলসে ফুটি পেলালে। যাতায়াত বন্ধ হৈ পৰাৰ লগে লগে 10খনৰো অধিক গাঁও এতিয়া জলবন্দী। ৰাস্তাটো এই এখন ৰাস্তা, এই ৰাস্তাৰ ওপৰত দি এতিয়া নদী বহিছে। উপস্থিত কৰিব পৰা নাই, ল'ৰা ছোৱালী স্কুল যাব পৰা নাই। আৰু আমাৰ এইখন গাঁৱৰ ভিতৰত যিমানখিনি অসুবিধা আছে, মানুহ এটা বেমাৰী হৈ গ'লে এই বেমাৰীটো লৈ যাব লাগিব, হয়তো বাঁহৰ চাঙি দি, নহ'লে হাতুৱাৰ মানে হাতিয়াৰ ওপৰত বহাই পেলাই লৈ যাব লাগে। মুঠৰ ওপৰত ৰাজ্যত এতিয়াও বানৰ বিভীষিকাৰ অন্ত পৰা নাই। নুমলীগড়ৰ পৰা বিনন ফুকন আৰু গহপুৰৰ পৰা কেমেৰা পাৰ্চন উৎপলৰ সৈতে নৱজিৎ শইকীয়া, নিউজ লাইভ।